হয় বউ চকচোন, আপুনি এতিয়া কলে পলুটো পকাৰ আগতে হি ৰখি যায়, হয় এদিন মানে মই পলু পুহোতে মই এটা পলু যেতিয়া ৰখিলে মই টাইমটো চালো, চাই পেলাই পলুটো গাত মানে চিয়াহী দাগ এটা দি দিলো, তাৰপৰা চাৰিটা বাজিছে, দিনৰ চাৰিটা বাজিছে, পিছদিনাখন সেই পলুটো কিমান টাইমত পকে মই চাই আছিলো, সি 10 বজাত পকিছে মানে পলুটো, হয় আগদিনা সি কেইটা বজাত ৰখি গ'ল, 4টা বজাত বাৰ ঘণ্টাতকৈ বেছি আপোনাৰ 16 ঘণ্টা মান হ'ব, আৰু যেতিয়া পলুটো ৰখি যায় সি মানে একো নাখায়, তাৰ পেটত যিখিনি কিবা বীজ ওলোৱা নিচিনা বস্তু ওলাই যায়, সি যেতিয়া পকি যায় একো নাখায়, হয় পকা আগ মুহূৰ্তলৈকে মানে ভাল কাম কৰোতে বাধা হয়, আৰু সুগন্ধি আম কাটিলেই বৰমাখি আহে, তাৰপিছতে সুগন্ধি আম যেতিয়া কাটিব নহয় কিবা এটা সৃষ্টি কৰিবলৈ যাওঁ তেতিয়া ভৰিটো আকৌ টেবুলখন লাগি ধৰে, সেইটো বিচলিত হ'ব নালাগে, এতিয়া আপুনি এইটো মোক একেবাৰে কেমেৰাটোৰ ওচৰত আপুনি কাণত লগাই দিবচোন, আপুনি কাণত নে কেনে কৰে কৰক, মোৰ কেমেৰাই তুলি ল'ব সেইটো বস্তু, আপুনি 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 কৰি থাকক, হ'ব বহুত ধন্যবাদ, এতিয়া কি কৰিম বৌ, মই কাইলৈ কম্পিউটাৰটো লৈ আনিম, মোৰ কম্পিউটাৰটো আনি পেলাই কম্পিউটাৰ সেই চাউণ্ডটো উঠি যাব, আৰু সেইটো চাগে মানে প্ৰথম হ'ব আৰু ইউটিউবত আমি দিম, মানে এই মানে শিপিনীগৰাকীয়ে পাত্ৰ পোহাগৰাকীয়ে কোনটো চাউণ্ড শুনি পেলাই গম পাই যায় পকিলে বুলি, ককাইদেউ দেখিলেনে বৌয়ে ইমান ধুনীয়াকৈ বুজালে, ইমান ধুনীয়াকৈ বুজালে ভাল লাগিলে, আপোনাৰ আশীৰ্বাদতে সকলোবোৰ হৈছে, দেই ধন্যবাদ, আপোনালোককো ধন্যবাদ, আপোনাকো ধন্যবাদ, দেই আপোনাকো ধন্যবাদ, নমস্কাৰ দিয়ক, নমস্কাৰ, দেই হয় নমস্কাৰ, বহুত ধন্যবাদ, এতিয়া সেইটো কথা ক'লে, সি মানে পকাৰ সময়ত খোৱা বন্ধ কৰি দিয়ে, আবেলি 4টা বজাত খোৱা বন্ধ কৰিলে 5:30 বজাত নাই হয় 6 ঘণ্টা 12 18 ঘণ্টা, আৰু তাৰপিছত পেটৰ পৰা সি জীৱন বিজলুৱা টাইপৰ বডিটোৰ পৰা ওলায়, তাৰপিছত পকি যায় আৰু, নে হয় হয় বহুত ধন্যবাদ দেই, বহুত আপোনাক বহুত শুভেচ্ছা জনাইছো কথাখিনি জনোৱাৰ বাবে, আৰু কথাখিনি জনোৱাৰ বাবে স্পেচিয়েল থেংকছ।